তেখেতেও যিখিনি ক'ব দিলে আচলতে মই চমুকৈ গৈছোঁ। ক'ব গ'লেতো বহুত কথা, মই মেট্ৰিক পাছ কৰি উঠাৰ পিছত যেতিয়া কলেজিয়ান ষ্টুডেণ্ট হওঁ তেতিয়া মই গান শিকা নাছিলোঁ। আমাৰ লোকগীত পৰম্পৰাভাৱে শুনি মিলি পথাৰে ঘৰে গাই মিলি মাজতে 1993 চনত অনাতাঁৰ শিল্পী হৈছিল গুৱাহাটী কেন্দ্ৰৰ পৰা। তাৰপিছত এনেকৈ মাজে মাজে আপোনালোকৰ নিচিনা সমাজৰ মাজত মই দুটা এটা গান গাই আছিলোঁ। তাৰপিছত যেতিয়া ভূপেন হাজৰিকাদেৱ আমাৰ মাজৰ পৰা গুচি গ'ল তেতিয়া মই ভূপেন হাজৰিকাদেৱৰ এখন প্ৰগ্ৰেমত, মই নাম মেনশ্যন নকৰোঁ, এজন মানুহৰ ওচৰত গৈছিলোঁ, তেওঁ তবলা বজায়। কিন্তু মোক যিখিনি ঠাইত মাতিছিলে যে ভূপেন হাজৰিকাদেৱৰ এমহীয়া স্বাৰ্থত এটি গান গাবলৈ কাৰণে পইচা পাতিৰ ব্যৱস্থা নাই, আপুনি আহক। কিন্তু মইতো অকলে গ'লে নহ'ব, লগত এটা বাদ্যযন্ত্ৰ নিব লাগিব। তেতিয়া তেখেতে মোক ঠিক নোৱাৰোঁ বুলি কোৱা নাই, মোক কৈছিলে যে 2000 টকা দিলে মই যাম। মই বোলো নহয়, মোৰ বাইকত একেলগে যাম, একেলগে গান গুচি আহিম। তেতিয়া তেখেত নাহিলে। তাৰ পিছৰ পৰা মই ভাবিলোঁ যে এনেকুৱা কৰিব পাৰি নেকি, এটা এটাকৈ বস্তু গোটাই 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 2012 চনত মই এককভাৱে আৰম্ভ কৰিলোঁ। এতিয়া 2018 কণ্টিনিউয়াচ 5 বছৰ মই কেৱল অফিচত যাওঁ, অফিচৰ পৰা আহোঁ ৰাতি 11টা বজাৰ পিছত, কেতিয়াবা ৰাতি পুৱাই যায়। ভাবি থাকোঁ কেনেকৈ বজালে কেনেকুৱা আহিব, অকল এটা গানত এটা তাল বজালেই নহ'ব, এখন সমাজত 10টা গান গাব লাগিলে 10টা তাল বজাব লাগিব, 10টা বিট মাৰিব লাগিব, 16টা বিট মাৰিব লাগিব, 8টা বিটৰ গান গাব লাগিব, 32টা বিটৰ গান গাব, বহুত তেনেকুৱাকৈ ভাবি চিন্তি আজিও মই কমপ্লিট হোৱা নাই বুলি ভাবোঁ, কিন্তু ৰাইজৰ মাজত ওলাব পাৰিছোঁ। এইখিনিয়ে মোৰ ক'বলগীয়া, ধন্যবাদ। এতিয়া আমি জয়জয় তেখেতে গীতে যে আৰম্ভ কৰোঁ, তাৰ ওচৰত মাজে সময়ে আপোনালোকে আহৰণ জনাব, তেখেতৰ বিষয়ে জানিবলৈ আমাৰ মোৰ লগত আছে। গতিকে তেখেতক এই গীতে আমি ৰাজ্য হিচাপে আৰম্ভ কৰিব পাৰিব অনুৰোধ কৰোঁ। মই